গেষ্ট্রাইটিছৰ লক্ষণসমূহ হৈছে পেটটো ফুল ফুল লাগি থাকে, খাবলৈ ইচ্ছা নাযায়, ভোক নালাগে, খালেও হজম নহয়, কেতিয়াবা কেতিয়াবা বমি হৈ যায় আৰু বমি বমি লাগি থাকে মুখখন, কেতিয়াবা ক'লা ধৰণৰ পায়খানা হয় আৰু কেতিয়াবা বমিৰ লগত তেজ আহিব পাৰে। ভয় খাবলগীয়া কোনো কথা নাই, নিয়মীয়াকৈ আমি যদি খাদ্যসমূহ ভালকৈ খাওঁ তেতিয়াহ'লে গেষ্ট্ৰাইটিছৰ পৰা আমি ৰক্ষা পাব পাৰোঁ। যদি আপোনাৰ গেষ্ট্ৰিক হয়, গেষ্ট্ৰাইটিছ হয়, তেতিয়াহ'লে আপোনালোকে কি কি নাখাব? এচিডিক ফুড নাখাব, যিবিলাকত এচিড থাকে, যেনে বিলাহী, কমলা টেঙা, নেমু টেঙা, তিতা, যিকোনো তিতা, আঙুৰ আৰু যিকোনো ধৰণৰ বেৰিজ, মানে ষ্ট্ৰবেৰী, ব্লুবেৰী, যিকোনো বেৰিজ, যিকোনো বেৰিজতে এচিড থাকে। এইটো হৈ গ'ল আপোনালোকৰ এচিডিক ফুড, এইটো আপুনি খাব নোৱাৰিব। দুই নম্বৰতে পাচলিৰ ভিতৰত আছে ব্ৰকলি, ফুলকবি আৰু বন্ধাকবি। তিনি নম্বৰতে আছে এলকহল আৰু নাইবা এলকহলজাতীয় যিকোনো দ্ৰব্য, নিচাজাতীয় যিকোনো দ্ৰব্য, সেইটো চাহ হ'ব পাৰে, ভাং হ'ব পাৰে, তামোল পাণ হ'ব পাৰে, যিকোনো নিচাজাতীয় বস্তু। আৰু কাৰ্বনেটেড ড্ৰিংকছ, কাৰ্বনেট থকা ড্ৰিংকছবোৰ আপোনালোকে খাব নোৱাৰে, যিবিলাক পনীয়, কাৰ্বনেট থকা যিবিলাক পনীয় আছে সেইবিলাক আপোনালোকে খাব নোৱাৰে। আৰু আপোনালোকে কফি খাব নোৱাৰে, যিকোনো কেফেইন খাব নোৱাৰে, চকলেট, কফি চকলেট, কফি, কফি পাউডাৰ থকা যিকোনো বস্তু আপোনালোকে খাব নোৱাৰে, মছলাযুক্ত মছলা খাব নোৱাৰে, মছলাৰ ভিতৰত সকলোবিলাক পৰি যায়, চাহ খাব নোৱাৰে, হোল মিল্ক খাব নোৱাৰে, মানে গাখীৰৰ যিটো খামনি সেইটো খাব নোৱাৰে, গাখীৰখিনি মানে কম ফেটছ থকা গাখীৰ খাব পাৰে, হুইপ ক্ৰীম খাব নোৱাৰে, আৰু এটা বস্তু খাব নোৱাৰে আপোনালোকে ফ্ৰুইট জুইচ, ফ্ৰুইট জুইচেও বহু পৰিমাণে গেষ্ট্ৰাইটিছ হোৱাত সহায় কৰে। এতিয়া আপোনালোকক ক'ব বিচাৰিছোঁ আপোনালোকে কি কি খাব পাৰিব। আপোনালোকে খাব পাৰিব গাখীৰ, য'ত চামনি নাথাকে সেই গাখীৰটো খাব পাৰিব, লগতে পালেং শাক, বিন, লেচেৰা, আলু, চিজ, য'ত ল' ফেট থাকে, কম পৰিমাণৰ ফেট থাকে, বেছি পৰিমাণৰ ফেট থকা চিজ খাব নোৱাৰে, চপেটা খাব পাৰে, ল' ফাইবাৰ ফুড খাব পাৰে, য'ত ফাইবাৰটো কম থাকে সেনেকুৱা ধৰণৰ ফল মূল খাব পাৰে, ছাল গুচোৱা মুৰ্গী মাংস খাব পাৰে, কণী খাব পাৰিব, দৈ খাব পাৰে, গাজৰ খাব পাৰে, ঘৰতে বনোৱা ফ্ৰুট জুচ খাব পাৰে, কিনা ফ্ৰুট জুচ নহয়, চয়াবিন, অটমিল, হোৱাইট পাস্তা, বগা পাস্তাটো খাব পাৰে, তৰমুজ, যিকোনো সেউজীয়া পাতৰ শাক পাচলি খাব পাৰে, মালাও, ভেজিটেবল অইল খাব পাৰে, অলিভ অইল খাব পাৰে, মাছ খাব পাৰে, ল' ফেট, য'ত ল' ফেট থাকে, তেলুৱা নহয়, এইবিলাক বস্তু আপোনালোকে খাব পাৰে। বইল খোৱাটো বেছি ভাল, চাৰ্চ কৰিলে পাব বইল কেনেকৈ খায়, যেতিয়া আপোনালোকৰ লিভাৰত ফেটছ হ'ব, গেষ্ট্ৰাইটিছ হ'ব আৰু বিভিন্ন ধৰণৰ শৰীৰত বেমাৰ হয়, ৰোগ হয়, তেতিয়া আপোনালোকে বইল খানা খালে আপোনালোকৰ বহুত কামত আহিব। আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পাই যাব বইল কেনেকৈ খায়, মাছ মাংস যিয়ে নহওক বইল কেনেকৈ, শাক পাচলিও বইল কৰি খায়, গোটেইখিনি আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পায়, বেলেগ মানে মোৰ তাত নাপায়, বেলেগ চেনেলত পাই যাব। গেষ্ট্ৰাইটিছ কিহৰ বাবে হয়? বেক্টেৰিয়া, বেক্টেৰিয়াৰ কাৰণেও হ'ব পাৰে, ভাইৰাছৰ কাৰণেও হ'ব পাৰে, এলকহল, যিকোনো কোকেইন
আৰু সাধা তামোল পাণ বিড়ি সিগারেট সকলো এসপিরিন জাতীয় বস্তু হলেও হয় পেইন কিলার হলেও হয় যা আপনার যদি বিষর বেমার আছে তো যদি আপনার তার ঔষধ খায় সেটার হলে আপনার একটা গেস্ট্রাইটিসের ঔষধ খাবই নহলে গেস্ট্রাইটিস বেশি হয়ে যাব পারে যিকোনো এন্টি ইনফ্লামেটরি ড্রাগস খালেও হয় যা এন্টি ইনফ্লামেটরি ঔষধ আছে সেইবিল খালেও হয় নন স্টেরয়ডাল ঔষধবিল খালেও হয় রেডিও একটিভ ট্রিটমেন্টর এক্সরে করলে যদি আপার অ্যাবডোমেনত বেশিক এক্সরে করে তেতিয়াও হয় আপার পার্টত এক্সরে করলেও হয় আমার বডিট যিকোনো ইঞ্জুরি বা যিকোনো রোগত গেস্ট্রাইটিস হব পারে যেটা আমার বডিট রোগ হয় বা যিকোনো ইঞ্জুরি হয় তেতিয়া তেজৰ সূত্র আমার পাকস্থলীলৈ বয় আৰু সেইকাৰণে গেষ্ট্ৰাইটিছ হোৱাৰ সম্ভাৱনা বেছিকৈ থাকে অটোইমিউন ডিজিজতো হয় অটোমেটিক হৈ যায় ইমিউন ছিষ্টেমে কোনো বাধা দিব নোৱাৰে সেই চাৰ্জাৰী হৈছে যিকোনো চাৰ্জাৰী তেতিয়াও গেষ্ট্ৰাইটিছ হ'ব পাৰে এতিয়া আমি আলোচনা কৰোঁ কেনেকৈ গেষ্ট্ৰাইটিছ নোহোৱাকৈ থাকিব পাৰি আমি প্ৰথমতে পৰিষ্কাৰ পৰিচ্ছন্নতা অৱলম্বন কৰিব লাগিব যাতে আমাৰ মুখৰ ভিতৰেদি কেতিয়াও ভাইৰাছ বা বেক্টেৰিয়া নাযায় তাৰ কাৰণে আমি খোৱাৰ আগত সদায় হাত দুখন ধুই খাব লাগিব নাইবা হাতখন এনিটাইম আমি যাতে চাফা হৈ থাকে তাত গুৰুত্ব দিব লাগিব টেবুলৰ ওপৰখন চলাও আমাৰ হাতত ধূলি বালি লাগে সেইবিলাকৰ পৰাও আমাৰ যদি কিবা কাৰণত মুখত আঙুলি এটা যায় তেতিয়াও আমাৰ ইনফেকশ্যন হ'ব যাব পাৰে গতিকে বহুত চেফ হৈ চলিব লাগে মানসিকভাৱে সদায় ষ্ট্ৰং হ'ব লাগে ষ্ট্ৰেছতো হয় যদি বেছি ষ্ট্ৰেছ লোৱা যায় তেতিয়াও আমাৰ গেষ্ট্ৰাইটিছ হ'ব পাৰে টাইমলি খাব লাগে টাইমলি নাখালেও গেষ্ট্ৰাইটিছৰ প্ৰব্লেম হয় আৰু বিড়ি চাধা চিগাৰেট এলকহল টবেকো এই সকলোবোৰ বাদ দিব লাগে তামোল পাণ যিবিলাক নিচাজাতীয় দ্ৰব্য আছে শিখৰ ৰজনীগন্ধা সেইটোত যি যি পৰে গোটেইখিনি বাদ দিব লাগে যদি কিবা কাৰণত গেষ্ট্ৰাইটিছটো বেছি হৈ যায় তেতিয়াহ'লে আপোনালোকে খাবই নোৱাৰিব আৰু পিছলৈ কেঞ্চাৰ হোৱাৰ চান্স থাকে আপোনালোক কেনেকৈ জীয়াই থাকিব যদি খাবই নোৱাৰে তেতিয়াহ'লে নাখালে কেনেকৈ জীয়াই থাকিব গতিকে আপোনালোকে যি ইচ্ছা যায় তাকে খাব পৰা হৈ থাকক অলপমান কণ্ট্ৰল কৰি থাকিলে আপোনালোকে সেনেকৈ থাকিব পাৰিব যিয়ে নহওক আজি গেষ্ট্ৰাইটিছৰ বিষয়ে আলোচনা কৰিলোঁ আপোনালোকে চাগে গোটেইখিনি কথা গম পালে ইয়াৰ ভিতৰত কিছুমান কথা ৰৈও যাব পাৰে সহজ ৰোগ সেইবিলাক হ'লে আমাৰ কোনো ক'বলগীয়া নাই কিন্তু যিবিলাক টান ৰোগ মানে জটিল চিকিৎসা কৰাটো আৰু যিটো ৰোগ হ'লে বহুত দিনলৈ চিকিৎসা কৰিবলগীয়া হয় তেনেকুৱা ৰোগ যদি কম বয়সতে হয় তেতিয়া আমাৰো বেয়া লাগে গতিকে আপোনালোকে ৰোগ নোহোৱাকৈ সুস্থ সবল হৈ থাকক আৰু বহুদিন জীয়াই থাকক তাকে কামনা কৰিছোঁ।